নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান ইউটিউব চেনেলৰ অন্য ভিডিঅ'লৈ তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি মই দ্বাদশ শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ প্ৰথম পাঠ দ্য লাষ্ট লেসন তোমালোকৰ লগত আলোচনা কৰিম মই প্ৰত্যেকটো লাইন অসমীয়াত ভাঙনি কৰি যাম অসমীয়াত তোমালোকক বুজাই যাম গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে কোনো স্কিপ নকৰাকৈ চাই যাবা দ্য লাষ্ট লেসন শেষ পাঠ মই পোনপটীয়াকৈ পাঠটো আৰম্ভ কৰি দিছোঁ আৰু তোমালোকে যদি ভিডিঅ'টো চাই আছা তেনেহ'লে সন্মুখত কিতাপখন লৈ লোৱা তোমালোকৰ কাৰণে সুবিধা হ'ব I started for school very late that morning and was in great dread of a scolding, especially because M. Hamel had said that he would question us on participles and I did not know the first words about them. সেইদিনাখন ৰাতিপুৱা মই বৰ পলমকৈ স্কুললৈ আৰম্ভ কৰিছিলোঁ আৰু বৰ ভয় খাই আছিলোঁ যে মই সেইদিনাখন হয়তো মাৰ খাম বা সেইদিনাখন হয়তো মই গালি খাম কাৰণ সেইদিনাখন এম হেমেলে অৰ্থাৎ স্কুলৰ প্ৰধান শিক্ষক বা হেডমাষ্টাৰ এম হেমেলে সেইদিনাখন পাৰ্টিচিপলছৰ ওপৰত প্ৰশ্ন কৰা কথা আছিল যাৰ প্ৰথম আখৰকেইটা কি বা মৌলিক নহয় যিকেইটা বেচিক মানে যিকেইটা মূল বস্তু সেইকেইটাকে মই নাজানো For a moment I thought of running away and spending the day out of doors এক মুহূৰ্তৰ কাৰণে মই ভাবিছিলোঁ যে মই সেইদিনাখন স্কুল নগৈ স্কুলৰ পৰা পলাই যাওঁ আৰু দিনটো বাহিৰতে কটাওঁ It was so warm, so bright. The birds were chirping at the edge of the woods and in the open field back of the sawmill, the Prussian soldiers were drilling. সেইদিনাখন দিনটো বৰ উবাল আছিল আৰু বৰ ফটফটীয়া এটা উজ্জ্বল দিন আছিল চৰাইবোৰে হাবিৰ মূৰত চিঞাই আছিল চৰাইবোৰে কিৰিলিয়াই আছিল আৰু প্ৰুছিয়ান সোলজাৰসকলে প্ৰুছিয়ান সৈনিকবোৰে সমিলৰ কাঠফলা মিলটোৰ পাছফালে মুকলি পথাৰত তেওঁলোকে ড্ৰিল কৰি আছিল তেওঁলোকে অনুশীলন কৰি আছিল It was all much more tempting than the rules of participles but I had the strength to resist and hurried off to school আৰু এই সকলো বস্তুবিলাক বাহিৰৰ যিমানবিলাক পৰিৱেশ দেখা পোৱা গৈছিল এই বাহিৰৰ পৰিৱেশটো ইমান লোভনীয় আছিল যে তেওঁ সেইদিনাখন স্কুল নগৈ স্কুলৰ পৰা পলাবলৈ তেওঁ বাৰে বাৰে মনটোৱে কৈ আছিল কিন্তু তেওঁ সেইকণ শক্তি আছিল যে তেওঁ সেইবিলাকক বাধা দি সেই যিটো তেওঁ স্কুল নগৈ স্কুলৰ বাহিৰত দিন কটোৱাৰ যিটো টেম্পটেশ্যন আছিল সেইটো বাধা দি তেওঁ সেইদিনাখন স্কুললৈ গৈছিল আৰু খৰধৰকৈ বুলি স্কুললৈ আগবাঢ়িল When I passed the town hall there was a crowd in front of the bulletin board আৰু যেতিয়া মই টাউন হল পাৰ হলো টাউন হলৰ সন্মুখত দেখা পাইছিলোঁ যে তাত এটা মানুহৰ ভিৰ লাগি আছিল এখন মানুহৰ ভিৰ লাগি আছিল তাত এখন বুলেটিন বোৰ্ড আছিল বুলেটিন বোৰ্ড মানে এনেকুৱা ধৰণৰ এখন বোৰ্ড য'ত নিউজবিলাক খবৰবিলাক তুলি ৰখা হয় বা ধৰি ৰখা হয় বুলেটিন বোৰ্ড তোমালোকে নিশ্চয় স্কুলত বা কলেজত দেখিছা তোমালোকৰ এখন নটিচ বোৰ্ড থাকে তোমালোকৰ স্কুলৰ যিমানবিলাক খবৰ স্কুলৰ ভিতৰৰ খবৰবিলাক সেই নটিচ বোৰ্ডত দিয়া থাকে ঠিক তেনেকৈ বুলেটিন বোৰ্ডত হৈছে এখন দেশৰ যিবিলাক খবৰ সেই বুলেটিন বোৰ্ডত লগোৱা থাকে For the last 2 years, all our bad news had come from there, the lost battles, the drops, the order of the commanding officer, and I thought to myself without stopping, what can be the matter now? আৰু যোৱা 2 বছৰ ধৰি আমাৰ সকলোবিলাক বেয়া খবৰ সেই বুলেটিন বোৰ্ডখনৰ পৰা আহি আছে যুদ্ধত হাৰি যোৱা খবৰ কোনো ড্ৰাফটৰ খবৰ বা কোনো কমাণ্ডিং অফিচাৰৰ কিবা আদেশ ইত্যাদি ইত্যাদিবিলাক যোৱা বছৰৰ পৰা সেই যোৱা 2 বছৰ ধৰি সেই বুলেটিন বোৰ্ডৰ পৰা আহি আছে আৰু মই অকণ নুৰুৱাকৈ ভাবিলোঁ এইবাৰ বা কি হ'ল বা এইবাৰ বা কি খবৰ আহিছে Then as I hurried by as fast as I could go the blacksmith watcher who was there with his apprentice reading the bulletin called after me Don't go so fast Bub you will get to your school in plenty of time আৰু যেতিয়া মই খৰধৰকৈ বুলি স্কুলৰ ফালে আগবাঢ়িছিলোঁ তেতিয়া
পিছফালৰ পৰা এজন কমাৰ যাৰ নাম আছিল ৱাটচাৰ ব্লেক স্মিথ মানে যি লোহাৰ বস্তু বনায় দা কটাৰী বনোৱা যিজন ব্যক্তি সেইজনক কোৱা হয় ব্লেক স্মিথ আৰু সেইজনকে কমাৰ বুলি কোৱা হয় আৰু সেই কমাৰজনৰ নাম আছিল ৱাটচাৰ আৰু তেওঁ পাছফালৰ পৰা চিঞৰিছিল যে হে ৰাবুপা তুমি ইমান খৰধৰকৈ নগলেও হ'ব তুমি যথেষ্ট সময় থকাতকৈ স্কুল পাবাগৈ I thought he was making fun of me and reached Am Hamel's little garden all out of breath. আৰু মই ভাবিলোঁ তেওঁ মোক উপলুঙা কৰিছে তেওঁ মোক জুকাইছে আৰু মই একে উখাহতে গৈ এম হেমেলৰ সেই কণমানি বাগিচাখনত গৈ উপস্থিত হ'লোঁ Usually when school began there was a great bustle which could be heard out in the street the opening and closing of desk lessons repeated in unison very loud with our hands over our ears to understand better and the teacher's great ruler rapping on the table সৰ্বসাধাৰণতে যেতিয়া স্কুল চলি থাকে বা স্কুল আৰম্ভ হয় তেতিয়া ৰাস্তাৰ পৰাই এক ডাঙৰ হুলস্থুলীয়া পৰিৱেশ বা এটা হুলস্থুলীয়া পৰিৱেশ শুনিবলৈ পোৱা যায় কাৰণ ল'ৰা ছোৱালীবিলাকে কি কৰে সকলোৱে একেলগে কাণত হাত ৰাখি একে সুৰে তেওঁলোকৰ পাঠবিলাক পঢ়ে সিহঁতৰ ডেস্ক বেঞ্চবিলাক ওলোৱা সোমোৱাৰ শব্দ কৰে আৰু লগতে সেই শিক্ষকৰ যিডাল স্কেল বা ৰুলাৰ সেই ৰুলাৰডালে ল'ৰা ছোৱালীবিলাকে বেছি চিঞৰ বাখৰ কৰিলে সিহঁতক শান্ত কৰিবৰ কাৰণে টেবুলত ধাম ধামকৈ মাৰি দিয়ে সেই শব্দবিলাকো শুনিবলৈ পোৱা যায় But now it was all so still কিন্তু এতিয়া সেই সকলোবিলাক নীৰৱ হৈ আছে একেবাৰে ঠাণ্ডা হৈ আছে I had counted on the commotion to get to my desk without being seen but of course that day everything had to be as quiet as Sunday morning আৰু মোৰ এটা ভয় লাগি আছিল যে মই কেনেকৈ কোনেও নেদেখাকৈ কাৰো লক্ষ্যত নপৰাকৈ যে মই মোৰ নিজৰ ঠাইত মোৰ নিজৰ আসনলৈ যাব পাৰোঁ কিন্তু সেইদিনাখন একেবাৰে দেওবাৰৰ ৰাতিপুৱাৰ নিচিনা একেবাৰে নীৰৱ হৈ আছিল কোনো ধৰণৰ হাই উৰুমি বা হুলস্থুল নাছিল Through the window I saw my classmates already in their places and Am Hamel walking up and down with his terrible iron ruler under his arm আৰু কি হৈছিল যে সেইদিনাখন খিৰিকেদি মই দেখা পাইছিলোঁ যে মোৰ সহপাঠীসকল ইতিমধ্যে তেওঁলোকে নিজৰ ঠাইত বহি আছে আৰু এম হেমেলে সেই লোহাৰ স্কেল পাত ৰুলাৰ পাত কাষৰি তলত ভৰাই তেওঁ আগ পাছ কৰি আছে কোঠাটোত আগলৈ গৈছে এবাৰ পাছলৈ গৈছে এবাৰ I had to open the door and go in before everybody. You can imagine how blushed and how frightened I was. আৰু মই দুৱাৰখন খুলি সকলোৰে সন্মুখেদি সকলোৰে আগেদি যাব লগা হৈছিল আৰু তুমি কল্পনা কৰিব পাৰা যে সেই সময়ত মই কিমান ভয় খাইছিলোঁ কিমান আতুৰ হৈ পৰিছিলোঁ যে সেই তেনেকৈ সকলোৰে আগেদি যাবলৈ But nothing happened. Am Hamel saw me and said very kindly Go to your place quickly, little friends. We were beginning without you. কিন্তু একো নঘটিল বৰঞ্চ এম হেমেলে মোক সেইদিনাখন মৰমেৰে ক'লে কণমানি ফ্ৰান্স সোনকালে তোমাৰ ঠাইলৈ যোৱা আমি তোমাৰ অবিহনে পাঠ আৰম্ভ কৰিছিলোৱে I jumped over the bench and sat down at my desk. Not till then, when I got a little over my fright, did I see that our teacher had on his beautiful green coat, his frilled shirt, and the little black silk cap all embroidered that he never wore except on inspection and prize days. কি কৈছে যে তেওঁ যেতিয়া এম হেমেলে নিজৰ ঠাইলৈ যাবলৈ কৈছিল নিজৰ আসনলৈ যাবলৈ কৈছিল ফ্ৰেন্ডছে একে উখাহতে একে জাপতে তেওঁ নিজৰ গৈ ডেস্কত বহিলেগৈ ডেস্কৰ ওচৰত বহিল আৰু যেতিয়ালৈকে তেওঁ ভয়টো আঁতৰা নাছিল তেতিয়ালৈকে তেওঁ ওপৰলৈ চাব পৰা নাছিল যেতিয়া তেওঁ ভয়টো অলপ থাম কাটিল তেতিয়া তেওঁ ওপৰলৈ চাই দেখে যে সেইদিনাখন তেওঁলোকৰ শিক্ষক এম হেমেলে তেওঁৰ সেই ধুনীয়া পোছাকযোৰ পিন্ধি আছিল যিটো তেওঁ সেউজীয়া শাৰ্টটো সেউজীয়া কোট তেওঁৰ ফ্ৰিল শাৰ্ট আৰু সেই সিল্ক মানে সিল্কৰ যিটো টুপি আছিল
কপাহী যিটো টুপি আছিল সেই টুপিটো যিটো গোটেইটো ফুল বচা আছিল সেই কপাহী ফুল বচা টুপিটো পিন্ধি আছিল যিযোৰ পোছাক তেওঁ কেৱল ইনস্পেকশন ডেজ অৰ্থাৎ স্কুলত যেতিয়া ইনস্পেক্টৰ আহে বা তেওঁ নিজে কেতিয়াবা ইনস্পেকশন কৰিব লগা তদন্ত কৰিব লগা হয় তেনেকুৱা দিনত বা কোনো প্ৰাইজ ডে অৰ্থাৎ কোনো ধৰণৰ পুৰস্কাৰ বিতৰণ কৰা দিনতহে তেওঁ সেই পোছাকযোৰ পিন্ধিছিল Besides, the whole school seemed so strange and solemn. ইয়াৰ বাহিৰেও ইয়াৰ উপৰিও স্কুলখন দেখিবলৈ বৰ আচহুৱা যেন লাগিছিল বৰ আচৰিত লাগিছিল But the thing that surprised me most was to see on the back benches that were always empty the village people sitting quietly like ourselves old Hauser with his three-cornered hat, the former mayor, the former postmaster, and several others beside. কি কৈছে যে সেইদিনাখন মোক আটাইতকৈ বেছি আচৰিত কৰা কথাটো হৈছে যে আমাৰ পাছফালৰ বেঞ্চবিলাক যিবিলাক সৰ্বসাধাৰণতে খালী হৈ পৰি থাকে সেইদিনাখন গাঁৱৰ মানুহেৰে ভৰ্তি হৈ আছিল গাঁৱৰ মানুহ বহি আছিল আৰু তাত কোন কোন আছিল তাত হজাৰ আছিল বৃদ্ধা হজাৰ আছিল হজাৰ মানে হৈছে যিজন ব্যক্তিয়ে ঘোঁৰাৰ লেকাম ঘোঁৰাৰ জোতা বা ঘোঁৰাৰ পিঠিত বহিবলৈ ব্যৱহাৰ কৰা যিখন চেডেল এইবিলাক বনায় সেই মানুহক কোৱা হয় হজাৰ আৰু লগতে কোন আছিল হজাৰ আছিল আৰু হজাৰে কি কৰিছে তেওঁ তিনিকুণীয়া টুপিটো পিন্ধি আছিল আৰু লগত কোন আছিল প্ৰাক্তন পৌৰপতি প্ৰাক্তন পোষ্টমাষ্টাৰ আৰু অন্যান্য বহুতো ব্যক্তি পিছফালে বেঞ্চত বহি আছিল Everybody looked sad and Hauser had brought an old primer thumbed at the edges and he held it open on his knees with his great spectacles lying across the pages. আৰু সকলোকে সেইদিনাখন দেখাত বৰ দুখী লাগিছিল হজাৰে লগত এখন পুৰণি প্ৰাইমাৰ লৈ আহিছিল পুৰণি প্ৰাইমাৰ মানে হৈছে আমাৰ বৰ্ণমালা থকা যিখন পুথি যেনেকৈ অ আ ক খ থকা যিখন কিতাপ সেইখনক প্ৰাইমাৰ বুলি কোৱা হয় যিখন কিতাপত বৰ্ণমালা পঢ়িবলৈ পোৱা যায় সেই কিতাপখনকে প্ৰাইমাৰ বুলি কোৱা হয় আৰু তেওঁলোকৰ ফ্ৰেঞ্চ ভাষাৰ যিখন ফ্ৰেঞ্চৰ যিটো বৰ্ণমালা সেই বৰ্ণমালা থকা কিতাপখনকে কোৱা হয় প্ৰাইমাৰ আৰু তেওঁলোকে সেই হজাৰে সেই প্ৰাইমাৰখন লৈ আহি তেওঁ নিজৰ আঁঠুৰ ওপৰত মেলি লৈছিল আৰু সেই প্ৰাইমাৰখনৰ ওপৰত তেওঁৰ সেই ডাঙৰ চশমাযোৰ অৰ্থাৎ তেওঁ পাৱাৰ লগা সেই চশমাযোৰ থৈ দিয়া আছিল পাতবিলাকৰ ওপৰত While I was wondering about it all, M. Hamel mounted his chair and said in the same grave and gentle tone which he used to me, said, My children, this is the last lesson I shall give you. The order has come from Berlin to teach only German in the schools of Alsace and Lorraine. The new master comes tomorrow. This is your last French lesson. I want you to be very attentive. কি হল আৰু ইতিমধ্যে এই কথাখিনি ভাবি থাকোতে ফ্ৰেঞ্চে এই কথাখিনি তেওঁ মনতে ভাবি থাকোতে এম হেমেলে তেওঁৰ নিজৰ চকীত বহিল আৰু সেই একেটা সুৰতে একে স্বৰতে যিটো সুৰ বা যি কণ্ঠই মানে যিটো মুডত তেওঁ ফ্ৰেঞ্চক কথাখিনি কৈছিল সেই একেটা সুৰতে তেওঁ কৈছে মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীহঁত বা ছাত্ৰ ছাত্ৰীসকল বা ল'ৰা ছোৱালীসকল এয়াই হৈছে আজিয়ে হৈছে এইটো তোমালোকৰ শেষ পাঠ যি মই তোমালোকক দিম শেষ ফ্ৰান্স পাঠ আৰু ইতিমধ্যে বাৰ্লিনৰ পৰা আদেশ আহিছে যে ফ্ৰান্সৰ অৰ্থাৎ আলসাছ আৰু লৰেনৰ যিবিলাক স্কুল আছে সেই স্কুলবোৰত কালিলৈৰ পৰা কেৱল জাৰ্মান ভাষাত অৰ্থাৎ জাৰ্মান মাধ্যমত শিক্ষাদান কৰা হ'ব বা পাঠদান কৰা হ'ব আৰু তোমালোকৰ নতুন শিক্ষক কালিলৈ আহি আছে আৰু আজিয়ে এইটো তোমালোকৰ শেষ ফ্ৰেঞ্চ পাঠ গতিকে মই তোমালোক সকলো মনোযোগী হোৱাটো বিচাৰিছো
What a thunderclap these words were to me. আৰু সেই শব্দকেইটা মোৰ কাৰণে কি যে এক বজ্ৰপাত সদৃশ আছিল. On the Ratses, that was what they had put up at the town hall. এতিয়া ফ্ৰেণ্ড যে গম পাইছে, বুজি পাইছে যে সেই টাউন হলৰ সন্মুখত বুলেটিন বৰ্ডখনত কি লিখা আছিল বা কি খবৰ ওলমাই ৰখা হৈছিল. My last friend's lesson. Why? I hardly knew how to write. I should never learn anymore. I must stop there then. Oh, how sorry I was for not learning my lessons, for seeking birds' eggs or going sliding on the surf. My books that had seemed such a nuisance a while ago, so heavy to carry, my grammar and my history of the saints were old friends now that I could not give up. The friends কি কৈছে যে মোৰ শেষ ফ্ৰান্স পাঠ কিয় মই চোন ভালকৈ লিখিবকে নাজানো আৰু মোৰ এতিয়াই শেষ পাঠ পাবলৈ পাঠ হ'বলৈ হৈ গ'ল. এইটো কেনেকুৱা কথা? তো মইতো আৰু শিকিব নোৱাৰিমেই. তেনেহ'লে চোন মই ইয়াতেই মোৰ ফ্ৰেঞ্চ ভাষা শিকা সমাপ্ত কৰিব লাগিব, শেষ কৰিব লাগিব. মই সঁচাকৈ বৰ দুখিত যে মই নিজৰ পঢ়াৰ সময়ত যি সময়ত মই পঢ়িব লাগিছিল, শিকিব লাগিছিল, সেই সময়ত মই নপঢ়িলোঁ, নিশিকিলোঁ. তাৰ পৰিৱৰ্তে মই চৰাইৰ কণী বিচাৰি বা চাৰত গৈ চুচৰিবলৈ, অৰ্থাৎ চাৰ তাৰ এখন নদী হয়, চাৰত মই পানীত সাঁতুৰিবলৈ বা বোকাত চুচৰিবলৈ বুলি গৈছিলোঁ. মই তাৰ পৰিৱৰ্তে যদি কিতাপখিনি পঢ়িলোহেঁতেন, শিকিলোহেঁতেন বুলি তেওঁ দুখ কৰিছে. মোৰ কিতাপবোৰ যিবিলাক কিছু মুহূৰ্তৰ আগলৈকে অনৰ্থক আছিল, মোৰ কাৰণে অৰ্থ নাইকিয়া এটা বোজা আছিল, এতিয়া মোৰ পুৰণি বন্ধু হৈ পৰিছে. মোৰ ব্যাকৰণ, মোৰ ইতিহাস, মোৰ দেশৰ মহান ব্যক্তিৰ ইতিহাস, এইবিলাক এতিয়া মোৰ পুৰণি বন্ধু, যিবিলাকক মই কোনোদিনেই এৰিব নোৱাৰো. And M. Hamel too, the idea that he was going away, that I should never see him again, made me forget all about his ruler and how cranky he was. আৰু M. Hamelৰ কথাটো ভাবি মোৰ এনে লাগিল যেন মই তেওঁক আৰু কোনোদিনে দেখা নাপাম, আৰু এই দেখা নাপাম বুলি ভাবা কথাটোৱে মোৰ মনত দুখ লাগিল. আৰু তেওঁৰ সেই প্ৰকাণ্ড বা সেই স্কেল পাত বা ৰুলাৰ পাতৰ কথা মই পাহৰি গ'লোঁ, বা তেওঁৰ যিটো ক্ৰেংকি স্বভাৱ, যেতিয়া ল'ৰা ছোৱালীক এবাৰ পিটিবলৈ লয়, আকুৰগুজ স্বভাৱ, পিটিবলৈ লয়, এবাৰ পিটিবলৈ ল'লে পিটন নেৰে, বা তেওঁৰ যিটো আকুৰগুজ স্বভাৱ, সেই আকুৰগুজ স্বভাৱটোৰ কথাও পাহৰি পেলালোঁ. কাৰণ তেওঁ যে যাবগৈ, তেওঁক যে মই কোনোদিনে দেখা নাপাওঁ, এই কথাটো মোৰ মনত ভাহি আহিল. Poor man, it was in honor of this last lesson that he had put on his fine Sunday clothes. বেচেৰা মানুহজনে এই ফ্ৰান্সৰ শেষ পাঠটোৰ খাতিৰত, সন্মানৰ খাতিৰত তেওঁ এই সুন্দৰ দেওবৰীয়া পোচাকযোৰ পিন্ধিছে. And now I understood why the old man of the village were sitting there in the back of the room. আৰু এতিয়া মই বুজি পাইছোঁ যে গাঁৱৰ বৃদ্ধ মানুহবিলাক কিয় আমাৰ শ্ৰেণীকোঠাৰ পাছফালে বহি আছে. It was because they were sorry too that they had not gone to school more. It was their way of thanking our master for his 40 years of faithful service and of showing their respect for the country that was theirs no more. কি কৈছে যে সেই বৃদ্ধ মানুহবিলাক কিয় পিছফালে বহি আছে এতিয়াহে মই গম পালোঁ, আৰু তেওঁলোকে এই কাৰণে বহি আছে কাৰণ তেওঁলোকো দুখিত, বা তেওঁলোকেও দুখ অনুভৱ কৰিছে যে তেওঁলোকেও স্কুললৈ নগৈছিল বা পঢ়িবলৈ শিকিবলৈ বিচৰা নাছিল. আৰু লগতে তেওঁলোকে ভাষাটোৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰাৰ লগতে এই শিক্ষকজন অৰ্থাৎ M. Hamel, যি প্ৰায় 40 বছৰ অতি বিশ্বাসেৰে তেওঁলোকক সেৱা আগবঢ়াইছিল,
তেওঁকো সন্মান জনাইছে আৰু তেওঁৰ সন্মানৰ খাতিৰত আজি আহি এই সকলো মানুহ গোট খাইছে আৰু লগতে তেওঁলোকৰ নিজৰ দেশখনক সন্মান যাচিছে যিখন দেশ তেওঁলোকৰ আৰু হৈ থকা নাই While I was thinking of all these, I heard my name called. আৰু এই কথাবিলাক মই ভাবি থাকোঁতেই হঠাৎ মই শুনিবলৈ পালোঁ মোৰ নাম মাতিছে It was my turn to recite. আৰু হেয়া মোৰ পাল আছিল participles বিলাক মুখস্থ মতা What would I not have given to be able to say that dreadful rule for the participle all through very loud and clear without one mistake. But I got mixed up on the first words and stood there holding onto my desk, my heart beating and not daring to look up. মই পাৰ্টিচিপলছৰ যিবিলাক ৰুলছ আছিল যিবিলাক ভয়ংকৰ নিয়ম আছিল সেই নিয়মবিলাক অকণো ভুল নোহোৱাকৈ ডাঙৰ আৰু স্পষ্টকৈ মাতিবলৈ বা গাবলৈ চেষ্টা কৰিছিলোঁ কিন্তু প্ৰথম শব্দকেইটা কওঁতেই মই লাগি ধৰিলোঁ আৰু মই ভয়ত বেঞ্চত অৰ্থাৎ ডেস্কত ধৰি তলমূৰ কৰি ৰৈ গ'লোঁ ওপৰলৈ মূৰ কৰিবলৈ মোৰ সাহস নহ'ল I heard M. Hamel say to me M. Hamele মোক কোৱা মই শুনিবলৈ পালোঁ I won't scold you little friends you must feel bad enough মই M. Hamele কোৱা শুনিবলৈ পালোঁ যে মই তোমাক গালি নাপাৰোঁ শাস্তি নিদিওঁ কণমানি ফ্ৰেণ্ডছ তুমি হয়তো নিজেই এতিয়া বহুত বেয়া অনুভৱ কৰিছা যথেষ্ট তোমাৰ বেয়া অনুভৱ হৈছে See how it is. Every day we have said to ourselves, wow, I have plenty of time. I will learn it tomorrow. And now you see where we have come out. Ah, that's the great trouble with Alsace. She puts off learning till tomorrow. M. Hamele কৈছে যে চোৱা আমি প্ৰত্যেক দিনে নিজক কওঁ যে বাহ আমাৰ হাতত বহুত সময় আছে আমি আজি নিহিকো আমি কালিলৈ শিকিম আমি এনেকৈ থৈ দিওঁ আৰু চোৱা এতিয়া আমি কেনেকুৱা সময়ত কেনেকুৱা এটা অৱস্থাত আহি উপনীত হলো আৰু আলচাছবাসীৰে এইটো এটা ডাঙৰ সমস্যা যে আলচাছবাসীয়ে আজি কৰিব লগা কাম আজি নকৰি পিছদিনাখনলৈ বা পিছৰ দিনলৈ থোপাই থৈ দিয়ে This is the great trouble with Alsace. She puts off learning tomorrow. আৰু আলচাছবাসীৰ এইটো এটা ডাঙৰ সমস্যা যে আলচাছবাসীয়ে বা আলচাছ দেশৰ মানুহবিলাকে শিকিব লগা কামবিলাক পিছলৈ থৈ দিয়ে Now, those fellows out there will have the right to say to you, how is it you pretend to be Frenchmen and yet you can neither speak nor write your own language, but you are not the worst. Poor little friends, we have all a great deal to reproach ourselves with. এতিয়া সেই ইংৰাজসকল সেই জাৰ্মানসকল আহি তোমালোকক ক'ব যে তোমালোকে নিজকে নিজে ফ্ৰেঞ্চমেন বুলি কোৱা আৰু তোমালোকে নিজেই নিজৰ ভাষাটো ক'ব নোৱাৰা নিজৰ ভাষাটো লিখিব নোৱাৰা কিহৰ ফ্ৰেঞ্চমেন তোমালোকক এনেকৈ ক'ব কিন্তু কণমানি ফ্ৰেণ্ডছ এয়া কেৱল তোমাৰেই ভুল নহয় আমাৰো বহুতো ভুল আছে আমি নিজকে দোষাৰোপ কৰিব লগা আছে Your parents were not anxious enough to have you learn. তোমালোকৰ মা দেউতাই তোমালোকে কিবা এটা শিকাটো তেওঁলোকে নিবিচাৰে They preferred to put you to work on a farm or at the mills so as to have a little more money. And I have been to blame also. Have I not often sent you to water my flowers instead of learning your lessons? And if I wanted to go for fishing, did I not just give you a holiday? কি কৈছে এম হেমেলে কৈছে যে তোমালোকৰ মা দেউতাই তোমালোকক
অকণমান পঢ়াটো নিবিচাৰে বৰঞ্চ ইয়াৰ পৰিৱৰ্তে তোমালোকক কোনোবা এটা মিলত বা কোনোবা এটা উদ্যোগত তোমালোকক কাম কৰোৱাই যাতে দুপইচা বেছি পায় সেইটোহে বিচাৰে আৰু তোমালোকৰ মা দেউতাই নহয় মই নিজকে দোষাৰোপ কৰিবলৈ আছে মোৰ নিজৰ গাতো দুখ আছে ময়ো জানো তোমালোকক কেতিয়াবা ছুটি দি নিদিওঁ যেতিয়া মোৰ মাছ ধৰিবলৈ মন যায় যেতিয়া মই বৰশী বাবলৈ বা মাছ ধৰিবলৈ যাওঁ তেতিয়া মই তোমালোকক ছুটিয়ে দি দিওঁ আৰু কেতিয়াবা মই তোমালোকক পাঠ পঢ়োৱাৰ পৰিৱৰ্তে কি কৰোঁ মই তোমালোকক মোৰ বাগিচাৰ ফুলবোৰত পানী দিবলৈ পঠাওঁ এই ক্ষেত্ৰত মোৰ গাতো দুখ আছে Then from one thing to another, M. Hamel went on to talk of the French language, saying that it was the most beautiful, the most beautiful language in the world, the clearest, the most logical, that we must guard it among us and never forget it because when a people are enslaved, as long as they hold fast to their language, it is as if they have had the key to their prison. তাৰ পাছত এম হেলে ইটোৰ পাছত সিটো কথা এফালৰ পৰা বুজাই যাবলৈ আৰম্ভ কৰিলে তেওঁ ইটোৰ কথা পাছত সিটো কথা সুন্দৰকৈ বুজাই গ'ল আৰু লগতে ফ্ৰান্স ভাষাটোক লৈ ক'লে যে ফ্ৰান্স ভাষাটো হৈছে পৃথিৱীৰ আটাইতকৈ এটা ভাল ভাষা এটা স্পষ্ট ভাষা যিটো অতি দাৰ্শনিক ভাষা যিটো আমি আমাৰ মাজত ৰক্ষণাবেক্ষণ দি ৰাখিব লাগে কাৰণ যেতিয়া কোনো এটা জাতিয়ে নিজৰ ভাষাটো যিমান দিনলৈকে ৰক্ষণাবেক্ষণ দি ৰাখিব পাৰে এয়া এনেকুৱা যে যেতিয়া সেই জাতিটো কাৰোবাৰ অধীন হয় তেওঁলোকে সেই পিঞ্জৰাৰ পৰা বা সেই অধীনত্বৰ পৰা মুকলি হোৱাৰ এটা হাতত চাবি কাঠি থাকে Then he opened a grammar and read us our lesson. তাৰ পাছত তেওঁ এখন ব্যাকৰণ মেলি আমাক এটা পাঠ পঢ়ালে I was amazed to see how well I understood it. মই আচৰিত হৈ গ'লো ফ্ৰেণ্ডে কৈছে মই আচৰিত হৈ গৈছিলোঁ যে মই কিমান সুন্দৰকৈ বুজি পালো All he said seemed so easy. I think too that I had never listened so carefully and that he had never explained everything with so much patience. তেওঁ যিমান বিলাক বুজাইছিল পঢ়াইছিল দেখাত ইমান সহজ লাগিছিল যে মই ভাবিবলৈ বাধ্য হলো যে হয়তো মই কাহানিও ইমান মনোযোগেৰে সাৱধানেৰে শুনা নাছিলো নাইবা এম হেমেলেও হয়তো কোনোদিনে ইমান ধৈৰ্যৰে তেওঁ পঢ়ুৱা নাছিল It seemed almost as if the poor man wanted to give us all he knew before going away. দেখা তেনেকুৱা লাগিল যেন সেই বেচেৰা মানুহজনে যোৱাৰ আগত তেওঁ যিমানখিনি জানে গোটেইখিনি যেন আমাক একেবাৰতে দি থৈ যাব After the grammar we had a lesson in writing That day M. Hamel had new copies for us written in a beautiful round hand Franz Alsace ব্যাকৰণৰ পাছত আমাৰ হাতৰ আখৰ এটা পাঠ আহিল আৰু সেইদিনাখন এম হেমেলে আমাৰ কাৰণে নতুন বহি লৈ আহিছিল আৰু তাত অতি সুন্দৰ আখৰে লিখা আছিল Franz Alsace They looked like little flags floating everywhere in the schoolroom hung from the rod at the top of our desk আৰু সেই বহিবিলাক সেইদিনাখন এনেকুৱা লাগিছিল যেন এখন সৰু পতাকা আমাৰ ডেস্কৰ ওপৰত লাগি থকা ৰডৰ ওপৰত ওলমি আছিল You ought to have seen how everyone set to work and how quiet it was. তোমালোকে দেখিব লাগিছিল যে পৰিবেশটো ইমান ঠাণ্ডা আছিল আৰু কেনেকৈ সকলোৱে নিজৰ কাম কৰাত ব্যস্ত হৈ আছিল The only sound was the scratching of the pens over the paper. তাত শুনিবলৈ পোৱা কেৱল শব্দটো হৈছে কাগজৰ ওপৰত কলমেৰে ঘঁহোৱা শব্দ Once some beetles flew in but nobody paid any attention to them Not even the littlest ones, who worked right on tracing their fishhooks as if that was friends too. এবাৰ কেইটামান ভুমুৰা ভিতৰলৈ উৰা মাৰি আহিছিল কিন্তু কোনেও গুৰুত্ব নিদিলে কোনেও লক্ষ্য নকৰিলে আনকি কণমানি কেইটাইও গুৰুত্ব নিদিলে আৰু সিহঁতৰ সেই যি বৰশী আঁকি আছিল সেই বৰশীটোকো যেন সিহঁতে ফ্ৰেণ্ডছ বুলি ভাবি একদম মনোযোগেৰে কামত লাগি আছে On the roof,
The pigeons cooed very low, and I thought to myself, will they make them sing in German? Even the pigeons. আৰু ছালৰ ওপৰত পাৰ চৰাই ৰুণ দি আছিল আৰু মই ভাবিলোঁ যে এই জাৰ্মানসকলে পাৰ চৰাইকো জাৰ্মান ভাষাত ৰুণ দিয়াব নেকি? Whenever I looked up from my writing, I saw M. Hamel sitting motionless in his chair and gazing from one thing then at another, as if he wanted to fix in his mind just how everything looked in that little schoolroom. আৰু যেতিয়াই মই কামৰ পৰা লিখাৰ পৰা মূৰ দাঙি চাওঁ তেতিয়াই মই এম হেমেলক দেখা পাওঁ যে তেওঁ এটাৰ পাছত আন এটা বস্তু তেওঁ থৰ লাগি চাই গৈছিল, যেনিবা তেওঁ সেই গোটেই দৃশ্যটো মনত সাঁচি ৰাখিব বিচাৰিছে, মনত সকলো বস্তু এফালৰ পৰা একাধিক্ৰমে তেওঁ সাঁচ বহুৱাই যাব বিচাৰিছে তেনেকুৱা লাগিছিল। আৰু তেওঁ চকীখনত মোশনলেছ অৰ্থাৎ নিথৰ হৈ বহি আছিল। Fancy, for 40 years he had been there in the same place with his garden outside the window and his class in front of him. অতি সুন্দৰ কথা যে তেওঁ 40 বছৰ দিনে তেওঁ সেই একেই ঠাইতে আছে, তেওঁৰ সন্মুখত বাগিচাখন আছে, বাগিচাখনৰ বাহিৰত খিৰিকীৰ বাহিৰত বাগিচাখন আছে আৰু তেওঁৰ সন্মুখত ক্লাছটো আছে, just like that, সেই একেদৰেই আছে। Only the desks and the benches had been worn smooth. The walnut trees in the garden were taller, and the hop vine that he had planted himself twined about the windows to the roof. সকলোবিলাক একেই আছে, মাত্ৰ ডেস্ক আৰু বেঞ্চবিলাক ক্ষয় গৈ মিহি হৈছে আৰু সেই ৱালনাট গছ কেইজোপা, ৱালনাট মানে হৈছে কাঠবাদামৰ গছ, সেই গছ কেইজোপা কি হৈছে বাঢ়ি ডাঙৰ হৈছে আৰু তেওঁ নিজেই ৰোৱা এজোপা লতা গছ কুণ্ডুলি পকাই টুৱাইণ্ড মানে কুণ্ডুলি পকাই যোৱা পাক খাই যোৱা খিৰিকেদি গৈ ছাল পাইছেগৈ। How it must have broken his heart to leave it all, poor man, to hear his sister moving about in the room above, packing their trunks, for they must leave the country next day. আৰু বেচেৰা মানুহজনে তেওঁৰ ভনীয়েকে যেতিয়া ওপৰত কাম কৰি ঘূৰি ফুৰিছে, তেওঁলোকৰ ট্ৰাংকবিলাক, তেওঁলোকৰ বৰ বস্তুবিলাক পেকিং কৰিছে, এই বস্তুবিলাক পেক কৰোঁতে তেওঁ হয়তো দুখ লাগিছে যে তেওঁ এই সকলোবিলাক বস্তু এই স্কুল বা বাগিচা সকলোবিলাকেতেই এৰি গুচি যাব লাগিব। But he had the courage to hear every lesson to the very last. কিন্তু তেওঁ সেইকণ সাহস আছিল যে তেওঁ প্ৰত্যেকটো পাঠ শেষলৈকে, শেষ মুহূৰ্তলৈকে শুনিবলৈ সাহস আছিল। After the writing, we had a lesson in the history and the babies chanted their ba baby boo boo. Down there at the back of the room, old Hauser had put on his spectacles and holding his primer in both hands, spelled the letters with them. You could see that he too was crying. His voice trembled with emotion, and it was so funny to hear him that we all wanted to laugh and cry. Oh, how well I remember it, the last lesson. কি কৈছে যে তেওঁ প্ৰত্যেকটো পাঠ শেষ মুহূৰ্তলৈকে শুনিবলৈ সেইখন সাহস আছিল। আমাক হাতৰ আখৰৰ পাছত ইতিহাসৰ এটা পাঠ দিয়া হৈছিল য'ত সৰু সৰু ল'ৰা ছোৱালীবিলাকে বা বি বিবু গাইছিল আৰু পাছফালে বহি থকা কোঠাৰ পাছফালে বহি থকা হজাৰেও তেওঁৰ চশমাযোৰ পিন্ধি তেওঁ সেই পুৰণি প্ৰাইমাৰখন, সেই বৰ্ণমালাৰ কিতাপখন হাতত লৈ, দুইখন হাতত লৈ তেওঁ সৰু সৰু কণ কণ ল'ৰা ছোৱালীবিলাকৰ লগত একেলগে বহি সেই শব্দবিলাক মাতিবলৈ চেষ্টা কৰিছিল। আৰু তোমালোকে দেখিব লাগিছিল যে তেওঁ কান্দি আছিল, অৰ্থাৎ অল্ড হজাৰ, বৃদ্ধা হজাৰেও কান্দি আছিল। তেওঁৰ কণ্ঠস্বৰ, তেওঁৰ মাত আবেগত কঁপি উঠিছিল আৰু শুনিবলৈ বৰ হাঁহি উঠা আছিল যে আমি হাঁহিম নে কান্দিম, এনেকুৱা এক পৰিৱেশৰ সৃষ্টি হৈছিল। কি সুন্দৰভাৱে মই মোৰ শেষ পাঠটো মনত ৰাখিলোঁ। All at once the church clock struck 12, then the Angelus. আৰু লগে লগে ঘড়ীৰ ঘণ্টা 12 বজাৰ সংকেত দিলে আৰু লগে লগে Angelus অৰ্থাৎ দুপৰীয়া 12 বজাৰ প্ৰাৰ্থনা আৰম্ভ হ'ল। At the same moment the trumpets of the Prussians returning from drill sounded under our window. আৰু সেই একে সময়তে প্ৰুছিয়ান সৈনিকসকলে
ড্ৰিল কৰি উভতি আহোঁতে ট্ৰাম্পেট বজাই অহাৰ শব্দ আমাৰ খিৰিকীয়েদি শুনিবলৈ পোৱা গ'ল এম হেমেল stood up very pale in his chair. I never saw him look so tall. এম হেমেল তেওঁ বহি থকা জেগাৰ পৰা চকীৰ ওচৰতে খাৰা হ'ল আৰু তেওঁক মই আগতে কোনো কাহানি ইমান ওখ দেখা নাছিলোঁ এইকাৰণ আছিল কাৰণ এম হেমেলৰ চকুৱে চকুৱে চোৱাৰ সাহসকণ কোনদিনেই ফ্ৰেন্সে গোটাব পৰা নাছিল My friends, said he, I, but something choked him. He could not go on. মোৰ বন্ধুসকল মই বুলি এনেকৈ ক'ব কিবা এটা ক'বলৈ চেষ্টা কৰিছিল কিন্তু তেওঁৰ ডিঙিত কিবা এটাই হুপা মাৰি ধৰিলে আৰু তেওঁ ক'ব নোৱাৰিলে Then he turned to the blackboard, took a piece of chalk and bearing on with all his might, he wrote as large as he could, Vive la France. তাৰ পাছত তেওঁ যেতিয়া মুখেৰে মাত মাতিব নোৱাৰা হ'ল তেওঁ বোৰ্ডৰ ফালে ব্ল্যাক বোৰ্ডৰ ফালে কৃষ্ণ ফলকৰ ফালে ঘূৰি এটুকুৰা চক পেন্সিল লৈ তাত লিখি দিলে Vive la France অৰ্থাৎ ফ্ৰান্স দীৰ্ঘায়ু হওক Then he stopped and leaned his head against the wall and without a word he made a gesture to us with his hand School is dismissed you may go আৰু তাৰ পাছত তেওঁ লিখি Vive la France লিখাৰ পাছত তেওঁ ৰৈ গ'ল তেওঁ মূৰটো ৱালত আউজাই তেওঁ হাতেৰে ইংগিত দি ক'লে যে তোমালোক যাব পাৰা স্কুল ছুটি হ'ল তো ছাত্ৰ ছাত্ৰীসকল পাঠটি এটো আছিল তোমালোকে যদি চাই ভাল পালা তেনেহলে লাইক এটা কৰিব নাপাহৰিবা আৰু চেনেলটো প্ৰথমবাৰ যদি কোনোবাই আহিছা তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু লগতে ভিডিওটো যিমান পাৰা তোমালোকৰ বন্ধু বৰ্গৰ মাজত শ্বেয়াৰ কৰি দিবা ধন্যবাদ